নেক্সট চাওঁ আহা এতিয়া যিকোনো সংখ্যাক 5ৰে পূৰণ কৰিবলৈ হলে আমি কি কৰিবলৈ দিছে ইয়াত ভালদৰে চোৱাচোন যে 5ৰে পূৰণ কৰিবলৈ হলে পূৰণ কৰিবলগা সংখ্যাটোৰ সোঁহাতে 0 লিখিম অৰ্থাৎ 10ৰে পূৰণ কৰি পূৰণফলটোক 2ৰে হৰণ কৰিব লাগে যেনে এতিয়া ধৰি ললো 30 এটা আমি সংখ্যা লৈ ললো আৰু 30 টো কি কৰিব লাগে আমাক 5ৰে পূৰণ কৰিবলৈ কৈছে 30 টোক আমাক 5ৰে পূৰণ কৰি আমাৰ পূৰণফলটো উলিয়াবলৈ কৈছে ইয়াৰ শৰ্ট ট্ৰিকটো কি যে যিকোনো সংখ্যাক 5ৰে পূৰণ কৰিবলৈ হলে পূৰণ কৰিবলগীয়া সংখ্যাটো অৰ্থাৎ যেহেতু পূৰণ কৰিবলৈ দিছে তাৰ সোঁহাতে কি কৰিব কৈছে শূন্যতা লিখি ল'ব কৈছে শূন্যতা লিখি এই সংখ্যাটো লিখি ল'ব কৈছে আমি শূন্যতা লিখি ললো সংখ্যা কিমান আছিল আমাৰ 30 আছিল আৰু ইয়াক 2ৰে হৰণ কৰিবলৈ কৈছে বুজি পাইছানে কথাটো আৰু যদি আমি 3ক 2ৰে হৰণ কৰো আনসাৰ কিমান হ'ব 150 হ'ব গতিকে আৰু 30ৰ লগত 5 পূৰণ কৰিলো আমি 150 পাম এই কথাবিলাক তোমালোকে কিতাপতে ভাল ধৰণে দিছে ট্ৰিকবিলাক চাবা এটো মই বৰ দীঘলীয়া কৰিব খোজা নাই যে 5ৰে যিকোনো সংখ্যাক পূৰণ কৰিবলৈ হলে কি কৰিব লাগিব আৰু কোটা আমি উদাহৰণ চাই লওঁ বাৰু আহা ধৰি লৈছো 75ৰ লগত আমি 5 পূৰণ কৰিব লাগে তেতিয়াহলে আমি কি কৰিম আমাক ইয়াত দেখুৱাৰ মতে আমি কি কৰিব লাগিব যেটো সংখ্যা পূৰণ কৰিব দিছে তাৰ সোঁহাতে আমি শূন্যতা পাতি সেই সংখ্যাটো এক্স্যাক্টলি পাতি ললো ইয়াৰ লগত আমি কি কৰো 2ৰে হৰণ কৰিব লাগিব আমি যদি এটো 2ৰে হৰণ কৰি চাওঁ তেতিয়া কিমান পাম আমি 3 বাৰ দিলো 6 হল -1 5 থাকিলে আকৌ 7 বাৰ দিলো 14 হল 1 তাৰ পিছতে আমি কি কৰিম এটো 5 বাৰ দিলে মিলি যাব তাৰ মানে আমাৰ আনসাৰ কিমান হ'ব 375 অৰ্থাৎ 75ৰ লগত 5 পূৰণ কৰিলে আমি কিমান পাম 375 গতিকে এই কথাটো এই ট্ৰিকটো তোমালোকে শিকিবা নেক্সট চাওঁ আহা এতিয়া যিকোনো সংখ্যাক 25ৰে পূৰণ কৰিলে কি কৰিব লাগিব আকৌ চোৱা পূৰণ কৰিবলগা সংখ্যাটোক 1ৰে পূৰণ কৰি পূৰণফলটোক 4ৰে হৰণ কৰিব লাগে যেনে ধৰি লৈছো এটা সংখ্যা লৈ ললো আমি 18 লৈ ললো 18ৰ লগত আমাৰ কি কৰিব লাগে 25 পূৰণ কৰিব লাগে ইয়াৰ ট্ৰিকটো কি যে যেটো সংখ্যাক পূৰণ কৰিব কৈছে তাক 1ৰে পূৰণ কৰিব লাগিব অৰ্থাৎ আমাক 18ক পূৰণ কৰিবলৈ কৈছে 18ৰ লগত আমি প্ৰথমে কি কৰিম 100 পূৰণ কৰি ললো কিমান পাম 1800 পাম আৰু তাক 4ৰে হৰণ কৰিব লাগিব যেটো পূৰণফল পালো সেই পূৰণফলটোক আমি কিহেৰে পূৰণ কৰিব লাগিব হৰণ কৰিব লাগিব 4ৰে 1800ক আমি কিহেৰে 4ৰে হৰণ কৰিব লাগে আমি কৰি চাওঁ আহা ইয়াক যদি 4ৰে কৰি চাওঁ তেতিয়াহলে কি হ'ব আমি কেইবাৰ দিব পাৰিম 4 বাৰ দিব পাৰিম 16 হল তাৰ পিছতে এটো 2 নামি আহিব এফালে 0 4 5 গুণ 20 তাৰ পিছত এইফালে এটা 0 আছে ইয়াৰ লগত 0 টা দিলে এটো আমাৰ মিলি যাব অৰ্থাৎ আমি আনসাৰ কিমান পাম 450 অৰ্থাৎ কি কৰিবলৈ ক'লে যে যিকোনো সংখ্যাক 25ৰে পূৰণ কৰিবলৈ হলে আমাক প্ৰথমে সেই সংখ্যাটোক 1ৰে পূৰণ কৰিব কৈছে 1ৰে পূৰণ কৰি যেটো পূৰণফল পাম সেই পূৰণফলটোক 4ৰে হৰণ কৰি যেটো আনসাৰ আহিব হেতুৱে এই সংখ্যাটোৰ পূৰণফল হ'ব ঠিক এটো 18ৰ লগত 25 পূৰণ কৰিলে আমি কিমান পাম 450 হেতুকে আমাক ইয়াত শিকাইছে গতিকে উদাহৰণবিলাক চাই তোমালোকে এই কথাবিলাক শিকিবা এইবিলাক খুব ম্যাথছৰ খুব সুন্দৰ ট্ৰিক গতিকে নেক্সট কি দিছে চাওঁ আমি এবাৰ আকৌ কি দিছে যিকোনো সংখ্যাক 125ৰে পূৰণ কৰিবলৈ হলে কি কৰিব লাগিব সাপোজ আমি এটা সংখ্যা লৈ ললো ধৰিলো 56ক 125ৰে পূৰণ দিব লাগে তেতিয়াহলে আমাক কি কৰিবলৈ কৈছে চোৱা যেটো পূৰণ দিব লাগিব যেটো সংখ্যাক পূৰণ দিব তাৰ লগত 1000ৰে প্ৰথমে পূৰণ কৰি পিছত 8ৰে হৰণ কৰিবলৈ কৈছে তাৰ মানে আমাক 56 পূৰণ কৰিবলৈ দিছিলে প্ৰথমে সেই সংখ্যাটোক আমাক 1000ৰে
পূৰণ কৰিব কৈছে যদি 56ক 1000 ৰে পূৰণ কৰো তেতিয়াহলে আমাৰ কিমান হ'ব 56000 হ'ব আৰু যেটো পূৰণফল পাম তাক আমি 8 ৰে হৰণ কৰিব লাগিব 8 ৰে হৰণ কৰিলে আমাৰ আনসাৰটো আহিব এটো আমি হৰণ কৰি চাও আহা আমি 8 ৰ লগত যদি 56000 হৰণ কৰিব যাও তেতিয়াহলে আমি কিমান বাৰ দিব পাৰিম ইয়াত 7 বাৰ যাব একে 12তে তাৰ পিছতে এই যিটা 0 আমি এটাটাকেও নমাই নিব পাৰা বা তাকে নকৰি হেফালে গুটেকিটা 0 যদি পাতি দিয়া তেতিয়াও আমাৰ আনসাৰটো হৈ যাব আমি যদি ইনাৰ নিয়মত যাও তেতিয়াহলে আমি কি কৰিব লাগিব এনেকে পাতি আহি থাকিব লাগিব কিন্তু তাকে নকৰি এই তিনিটা 0 এই তিনিটা ড্ৰ তোমালোকে এফালে যদি উঠাই দিয়া তেতিয়াহলে আমাৰ এটো মিলি যাব তাৰ মানে ইয়াৰ আনসাৰটো কি হ'ব 7000 তাৰ মানে 56 ৰ লগত 125 যদি আমি পূৰণ কৰো তেতিয়াহলে আমি কিমান পাম 7000 পাম ঠিক আছে আমি এইখিনি যে ট্ৰিক এপ্লাই কৰিছো কাৰেক্ট হয় নে নহয় তাক আমি ডাইৰেক্টলি চাওঁচোন নহয় প্ৰমাণ হিচাপে আমি কি কৰিলো 125 ললো 125 ৰ লগত আমাৰ 56 পূৰণ কৰিলো আমাৰ যেটো ট্ৰেডিশনাল নিয়ম আমি হেমতে কৰি চাও হা 5 6 গুণ 30 ৰ শূন্য কৰিলে 3 2 6 গুণ 12 12 3 15 5 উকলিলে 1 6 1 7 হ'ব ঠিক থাকে 5 5 গুণ 25 ৰ 5 উকলিলে 2 5 2 গুণ 10 1 10 2 12 হল তাৰ পিছত 5 গুণ 5 উকলা 1 হেতি 6 হল ঠিক আছে আমি চালু এতিয়া আমি কি কৰিম এক প্লাস কৰিব লাগিব 0 5 ৰ লগত 5 যোগ কৰিলে হ'ব 10 10 ৰ 0 উকলিলে 1 7 2 7 2 9 উকলা 1 হেতি 10 6 1 7 that means আমাৰ আনসাৰ একদম কাৰেক্ট গতিকে এইখিনি ট্ৰিক তোমালোকে কিতাপত চাই কৰিবা হেকিলে খুব ভাল লাগিব যেতিয়া তোমালোকে কেতিয়াবা লগৰীয়া হৈতে এইখিনি খেল খেলিব পাৰিবা শৰ্ট ট্ৰিক বিলাক এপ্লাই কৰি কেনেকে পূৰণ বা হৰণ কৰি আনসাৰ বিলাক উলিয়াব পাৰি তোমালোকে হেকিলে ভাল লাগিব তোমালোকৰ নেক্সট চাও হা এতিয়া একে নেক্সট কি ট্ৰিক দিছে যে যিকোনো সংখ্যাক 99 ৰে পূৰণ কৰিলে কি কৰিব লাগিব সাপোজ যিকোনো সংখ্যা 77 আমি এটা সংখ্যা ললো ইয়াক 99 ৰে আমি পূৰণ কৰিব লাগে বুজি পাইছনে কথাটো এতিয়া আমাক কি কৰিব কৈছে যে পূৰণ কৰিবলগীয়া সংখ্যাটোক 100 ৰে পূৰণ কৰি প্ৰথমে আমাক কি কৰিব কৈছে যেটো পূৰণ কৰিবলৈ দিছে সেই সংখ্যাটোক প্ৰথমে আমাক 100 ৰে পূৰণ কৰিব কৈছে আমি কিমান পাম 100 ৰে পূৰণ কৰিলে আমি পাম 7700 তাৰ পিছত পূৰণফলটোৰ পৰা সংখ্যাটো বিয়োগ কৰিব লাগিব that means যেটো পূৰণফল পালো আমি সেই সংখ্যাটো বিয়োগ কৰি দিব লাগিব ধৰা আমাক পূৰণ কৰিবলৈ কি দিছিলে 77 দিছিলে প্ৰথমে আমি 77 ৰ লগত 100 পূৰণ কৰি আমি পালো এটো কিমান পালো 7700 পালো আৰু ইয়াৰ পৰা সেই সংখ্যাটো 77 সংখ্যাটো যদি আমি মাইনাস কৰো তেতিয়ালে আমাৰ আনসাৰটো আহি যাব যদি আমি মাইনাস কৰো কি হ'ব আমি ধাৰ ললো 3 হল এখানে 9 থাকি গল 2 এটো 6 হৈ গল 7 তাৰ মানে আনসাৰটো কি হ'ব 7623 কথা বুজি পালানে কি কৰিবলৈ ক'লে যে আমি যিকোনো এটা সংখ্যা ললো আকৌ এটা মই দেখাই দিছো যদি বুজি পোৱাত অসুবিধা হৈছে ধৰি ললো 62 আমাক 99 নে পূৰণ কৰিব লাগে বুজি পালা যেটো সংখ্যা পূৰণ কৰিব কৈছে তাৰ লগত প্ৰথমে আমাক কি কৰিব দিছে 100 পূৰণ কৰিব দিছে 100 পূৰণ কৰি আমি কি পালো 62 ৰ লগত 100 পূৰণ কৰিলে আমি 6200 পাম আৰু এই 6200 লগত যেটো সংখ্যা পূৰণ কৰিব দিছে সেই সংখ্যাটো মাইনাস কৰি দিব লাগে এই পূৰণফলটোৰ পৰা 62 মাইনাস কৰি দিলে আমি কিমান পাম এটো 8 হৈ গল এটো থাকিব তোমালোকৰ 3 1 6 ইয়াৰ আনসাৰ হ'ব 6138 হৈ গল খুব মজা নহয়নে আমাৰ আনসাৰটো কাৰেক্ট হয়নে আমি আকৌ এবাৰ ক্ৰস ভেৰিফাই কৰো আহা ঠিক আছে আমাক 62 ৰ লগত 99 পূৰণ কৰিব দিছে আমি ট্ৰেডিশনাল মেথড এবাৰ চাও 9 2 18 8 কৰিলে 6 9 54 54 1 55 9 2 18 8 আকৌ কৰিলে 6 9 54 1 55 ঠিক আছে এটা প্লাস কৰিম 8 হৈ গল 5 8 13 3 কৰিলে 1 5 5 10 1
11 আৰু 5 ওকলা একেহাতি 6 that means আমাৰ আনসাৰটো একদম পাৰফেক্টলি কাৰেক্ট ওকে গতিকে যিকোনো সংখ্যাক 99 এৰে পূৰণ কৰিবলৈ হলে এই শৰ্ট ট্ৰিকটো তোমালোকে এপ্লাই কৰিব পাৰা হ'ব নেক্সট তো চাও এতিয়া যিকোনো সংখ্যাক 98 এৰে পূৰণ কৰিবলৈ হলে আকৌ কি কৰিব লাগিব যিকোনো সংখ্যা কৈছে ধৰি ললো 45 এটাকে লৈ লৈছো আমি 45 ৰ লগত আমি 98 পূৰণ কৰিব লাগে এতিয়া ইয়াৰ ট্ৰিকটো কি যিটো সংখ্যা পূৰণ কৰিব দিছে সেই সংখ্যাটোক প্ৰথমে 100 ৰে পূৰণ কৰি ল'ব লাগিব আমি 100 ৰে পূৰণ কৰি ললো ইয়াক 45 ৰ লগত 100 পূৰণ কৰিলে আমি পাম 4500 আৰু যিটো পূৰণফল পালো তাৰ পৰা আমি দুগুণ বিয়োগ কৰিব লাগিব that means যিটো সংখ্যা দিছে 45 দিছে 45 ৰ দুগুণ 45 ৰ দুগুণ কিমান হ'ব 45 ৰ দুগুণ কিমান হ'ব 90 হ'ব হে 90 আমি কি কৰিব লাগিব বিয়োগ কৰিব লাগিব বা দুবাৰ 45 45 বিয়োগ কৰি দিলেও হ'ব তোমালোকে কি কৰিব লাগিব যদি এটো কৰিব পাৰা আমি প্ৰথমে 45 মাইনাস কৰি দিলো এটো মাইনাস কৰিলে কিমান হ'ব 5 তাৰ পিছত এটো হৈ গল তোমালোকৰ 5 তাৰ পিছত এটো হৈ গল 4 আকৌ এবাৰ 45 তাৰমানে দুগুণ মাইনাস কৰিব কৈছিলে নহয় দুগুণ মাইনাস কৰি দিয়া আকৌ আমি কিমান পালো 0 1 4 4 তেতিয়ালে ইয়াৰ আনসাৰ হ'ব 441 বা এটো নকৰি ডাইৰেক্টলি 45 ৰ লগত 4500 ৰ লগত ডাইৰেক্টলি 90 তাৰমানে ইয়াৰ দুগুণ কিমান হ'ব 45 ৰ দুগুণ 90 হ'ব 90 টো যদি তোমালোকে মাইনাস কৰি দিয়া একে পাবা এটো শূন্য হৈ গল ধাৰ কৰি আনিলা 1 হল এটো 5 আছিল 4 হল এটো 4 একে হৈ যাব তাৰমানে আকৌবাৰ কৈ দিছো বাৰু মই যে যিকোনো সংখ্যাৰ লগত 98 এৰে যদি পূৰণ কৰিবলৈ দিয়ে তেতিয়াহলে আমি কি কৰিব লাগিব প্ৰথম কথাটো হল সেই সংখ্যাটোৰ লগত আমি প্ৰথমে 100 পূৰণ কৰি লম 100 পূৰণ কৰি যিটো পাম তাৰ পূৰণফলটোৰ লগত প্ৰথম যিটো সংখ্যা পূৰণ কৰিবলৈ দিছিলে তাৰ দুগুণ বেলেগে কৰিও 95 ৰ দুগুণ কিমান হ'ব হেতু তোমালোকে বেলেগে কৰি 5 গুণ 10 শূন্য 9 18 কে 19 হয় 190 নাইবা ডাইৰেক্টলি 190 এনেকে পাতি কৰিব পাৰা শূন্য শূন্য এটো 1 হৈ গল তাৰ পিছত এটো হৈ গল তোমালোকৰ 3 9 ঠিক আছে আৰু এনেকে নকৰি ডাইৰেক্টলি দুবাৰ 95 মাইনাস কৰিলো চলি যাব ইয়াৰ পৰা প্ৰথমে এবাৰ কি কৰা 95 মাইনাস কৰা কিমান হ'ব 5 তাৰ পিছত এটো 0 হ'ব 4 হ'ব 9 হ'ব আকৌ এবাৰ 95 তাৰমানে দুবাৰ আমি 95 কি কৰিব লাগিব মাইনাস কৰিব লাগিব এটো কিমান হ'ব 0 তাৰ পিছত ইয়াৰ পৰা আমি ধাৰ এটা ললো 1 হল এটো 3 হল 9 হল এনেকে কৰিলো একেটোৱে পাম এটোৱে কৰিলো এটোৱে পাম অৰ্থাৎ কিমান হ'ব 95 ৰ লগত 98 যদি আমি মাইনাস ইনটু কৰো মাল্টিপ্লাই কৰো তেতিয়ালে আমাৰ আনসাৰ আহিব 9310 গতিকে এই ট্ৰিক বিলাক তোমালোকে মনত ৰাখিবা